নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্রুত সংবাদ ভূপেন বৰা বিজেপি যোগদান কৰাটো নিশ্চিত 2025 ৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত বিজেপি যোগ দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আজি ভৱিষ্যতবাণী কৰিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ভূপেন বৰাক লৈ দুটা সমষ্টি ঠিক কৰি থোৱা বুলিও কলে মুখ্যমন্ত্রী গৰাকীয়ে মঙলবাৰে গুৱাহাটীত বৰষুণৰ আগজাননী বৰষুণ হৈছে নিখাৰে পৰা আৰু গুৱাহাটীত সোমবাৰৰ তুলনাত মঙলবাৰে অৰ্থাৎ 2 ডিগ্ৰী কমিব তাপমাত্ৰা ইতিমধ্যে ৰাজ্যৰ ভিন্ন ঠাইত হৈছে ধুমুহা বৰষুণ ৰাজ্যত বতৰ বিজ্ঞান কেন্দ্ৰৰ য়েলো এলাৰ্ট জাৰি দক্ষিণ কামৰূপৰ গৰৈমাৰীত ভয়ংকৰ কাণ্ড ঘৰুৱা কণ্ডলৰ পৰিণতিত হত্যাৰ বলি দুই ভাতৃ গুৰুতৰভাৱে আহত এজন হানিফ আলীৰ পৰিয়ালৰ আক্ৰমণত নিহত হৈছে আব্দুল ছাত্তাৰৰ দুই পুত্ৰ গুৰুতৰভাৱে আহত আব্দুল ছাত্তাৰক জিএমচি এজন ভৰ্তি নগাঁও বিশ্ববিদ্যালয়ৰ সন্মুখত 86 লাখ টকা মূল্যৰ হেৰইন হৈছে জব্দ 37টা চাবোনৰ বাকচৰ ভিতৰত আছিল হেৰইনখিনি আৰক্ষীৰ জালত পৰিছে দুই সৰবৰাহকাৰী আনাৰুল ইছলাম মইনুদ্দিন আৰু ডিমাপুৰৰ পৰা নগালৈ সৰবৰাহ কৰিছিল ড্ৰাগছখিনি হোলীৰ আনন্দৰ মাজতে কাকোপথাৰ ডিৰা গেটত ভয়ংকৰ পথ দুৰ্ঘটনা ৰখাই থোৱা এখন ট্ৰেক্টৰত তীব্ৰ জোৰে আহি খুন্দা মাৰিলে বাইকে অতি সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি দুই বাইক আৰোহীক আহত ফিলোবাৰী ৰবৰগুৰিৰ 21 বছৰীয়া পংকজ শইকীয়া আৰু নিপু শইকীয়া সুৰং মাছমৰিয়ালৈ লক্ষ্য কৰি আৰক্ষীয়ে কৰিলে গুলীচালনা ঘটনাক লৈ লাওখোৱা অভয়াৰণ্যত মইছাকুলৰ বন শিবিৰ এলেকাত তীব্ৰ উত্তেজনা মইছালকুৰ বিলখনত চোৰাংকৈ মাছ ধৰিছিল শতাধিক লোকে ভুগদা নদীৰ সন্ধানহীন হৈ থকা ছাত্ৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত ছাত্ৰজন অৰ্ণৱ কল্লোল বৰা যোৰহাটৰ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ অৰ্ণৱ যোৰহাটৰ কাছ গড়াল ভোগদৈ নদীত গা ধুবলৈ গৈ সন্ধানহীন হৈ পৰিছিল এছ ডি আৰ এফৰ দলে উদ্ধাৰ কৰিছে মৃতদেহ যুৱকজনৰ ঘৰ হৈছে মাজুলীৰ কৰ্মূৰত উত্তৰ পূবত কুখ্যাত আইএছএছৰ সক্ৰিয়তাক লৈ অসম আৰক্ষীত জোকাৰণি আইএছএছৰ বিস্ফোৰক সামগ্ৰী বিচাৰি হাইৰাণ হৈছে আৰক্ষী অসমৰ কোনো স্থানত বিস্ফোৰক সামগ্ৰী লুকুৱাই ৰখাৰো আছে পূৰ্ণ সন্দেহ এছ টি এফৰ তীক্ষ্ণ নজৰত আই আই টি গুৱাহাটীৰ ছাত্ৰ সোহেল উৰ ৰহমান এছ টি এফৰ 14জনকৈ বিষয়াই জেৰা কৰাৰ পিছত মুখ খোলা নাই কিন্তু সোহেলে কুখ্যাত আইএছএছক সমৰ্থন কৰি গ্ৰেপ্তাৰ হৈছিল সোহেলৰ বন্ধু তছিফ আলী ফাৰুকী হোলীৰ আনন্দৰ মাজতে মহানগৰীৰ ৰাজপথত সুৰামত চালকৰ অটপালি মহানগৰীৰ চানমাৰীত বিলাসী বাহন হল দুৰ্ঘটনাত পতিত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰত উঠাই দিলে চালকে বাহন দুধনৈত জঘন্য ঘটনা বিশেষভাৱে সক্ষম নাবালিকাক ধৰ্ষণ কৰি আৰক্ষীৰ জালত পৰিছে লম্পট ধৃত লম্পটটো দত্ত সূত্ৰধৰ ভুক্তভোগী নাবালিকাক প্ৰাণনাশৰো ভাবুকি দিছিল লম্পটে পৰিয়ালে দাখিল কৰিছে এজাহাৰ নিৰ্বাচনৰ প্ৰাক্ষণত জ্যেষ্ঠ বিধায়ক ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ এ আই চি চিৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গিলে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে পন্নী ৰাণী নৰহ প্ৰাৰ্থিত বঞ্চিত হোৱাৰ পিছতে ক্ষোভতে পদত্যাগ দেওবাৰে এৰিছিল এ পি চি চিৰ মিডিয়া কোষৰ অধ্যক্ষ পদ বিধায়ক ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীয়ে এই পৰ্যন্ত ভৰত নৰহে বিজেপিত যোগদান কৰাৰ বা যোগাযোগ কৰা নাই বুলি মন্তব্য এয়া কংগ্ৰেছৰ আভ্যন্তৰীণ বিষয় বুলিও ক'লে মুখ্যমন্ত্ৰীয়ে ভৰত নৰহক সিদ্ধান্ত সলনি কৰিবলৈ আহ্বান জনাইছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া পদত্যাগ পত্ৰ প্ৰত্যাহাৰৰ বাবে অনুৰোধ জনালে বিৰোধী দলপতিয়ে দলৰ ক্ষতি হোৱা সিদ্ধান্ত নল'বলৈ জনালে আহ্বান কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ভৰত নৰহে বিজেপিত যোগদান কৰাৰ ইংগিত মন্ত্ৰী যোগেন মোহনে দিলে লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ অৱস্থা আৰু বেয়া হ'ব বুলি প্ৰকাশ কৰিছে মন্ত্ৰীজনে ভাল আদৰ্শ থকা লোক এতিয়া কংগ্ৰেছত নাথাকে ভৰত নৰহে কংগ্ৰেছ ত্যাগ কৰাক লৈ ধেমাজিতে মন্তব্য কৰিলে মন্ত্ৰী ডাঃ অনুজ পেগুৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই চামগুৰিৰ মাছমজিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা ৰাজপথত দপদপাই জ্বলি উঠিল এখন ব্যক্তিগত বাহন এখন ট্ৰাকৰ সৈতে হৈছিল মুখামুখি সংঘৰ্ষ তাৰ পিছতে দুৰ্ঘটনাগ্ৰস্ত পতিত ৱাৰ্ণা বাহনখন জ্বলি উঠে স্থানীয় ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীৰ সহায়ত জুই নিৰ্বাপন কৰা হয় নিৰ্বাচনৰ পিছত বেয়া হ'ব কংগ্ৰেছৰ অৱস্থাই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ কংগ্ৰেছৰ প্ৰায় সকলোৱে বিজেপিৰ সৈতে যোগাযোগত আছে আৰু থকা বুলিও মন্তব্য কৰিছে মন্ত্ৰীজনে ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ দিলে প্ৰতিক্ৰিয়া ভৰত নৰহৰ সিদ্ধান্ত সমৰ্থন জনালে বিজেপি বিধায়ক দিগন্ত কলিতাই বিজেপি দললৈ আহিলে নৰহক শুভেচ্ছা জনাবলৈ সাজু বিধায়ক দিগন্ত কলিতা ৰাহুল গান্ধীৰ ওচৰত কংগ্ৰেছীৰ বিশ্বাস নাইকিয়া হৈছে বুলি কটাক্ষ ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া দিলে নোমল মমিনে বিজেপিত সকলোৰে বাবে দুৱাৰ খোলা আছে বুলি কৰিলে মন্তব্য ভৰত নৰহেই হওক বা আন কোনোবাই হওক সকলোৱে যোগ দিব পাৰিব বুলি কৰিলে নোমল মমিনে মন্তব্য মুখ্যমন্ত্ৰীয়ে কোৱা কথাবোৰ ফলিয়াই আছে ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ প্ৰত্যাশিত ঘটনা বুলি অভিহিত কৰিলে এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামে কংগ্ৰেছৰ অধিক সংখ্যক নিজৰ মানুহ বুলি মুখ্যমন্ত্ৰীয়ে কোৱা সঁচা হৈ আছে বুলি দাবী কৰিছে বিধায়কজনে
নগা বিশ্ববিদ্যালয়ৰ সন্মুখত বৃহৎ পৰিমাণৰ হেৰইন হল জব্দ 37টা সাপোনৰ বাকচত আনিছিল হেৰইনখিনি জব্দ কৰা হেৰইনখিনি মূল্য প্ৰায় 80 লাখ টকা এখন সুইফ ডিজায়াৰ বাহনত আনিছিল হেৰইনখিনি হোলীৰ দিনা শিলহাকুৰ উচ্চেদিতৰ প্ৰতিবাদ ক্ষতিপূৰণ সহ পুনৰ সংস্থাপনৰ দাবীত সচলৰ প্ৰতিবাদত বহিল উচ্চেদিত পৰিয়াল প্ৰতিবাদকাৰীয়ে ভিন্ন শ্লোগানেৰে উত্তাল কৰিলে প্ৰতিবাদস্থলী পান দোকানীর উপরত রাজনৈতিক পালি নেতার দাদাগিরি প্রাপ্য ধন বিচরের বাবে গুরুলাগুড়িকে প্রহার করলে পান দোকানী নলবাড়ির বরছাড়াত সংঘটিত হয়েছে ঘটনা আরক্ষীর ওসর চাপিছে ভুক্তভোগী নবকাত সর্দার গাঁত গরুচুরক সন্ত্রা গরুক লো পলায়নের সময়তে রাইজে ধরলে একটা গরুচুরক ধৃত গরুচুরটি জাকির হুসেন রাইজে উত্তম মধ্যম সোধায় গতাই দিলে গরুচুরক আরক্ষী জুরিয়ার আধা খুন্দা ড্রাগসর সঙ্গে দুই সরবরাহকারী গ্রেপ্তার করেছে আরক্ষী ধৃত সরবরাহকারী রূপহী গুণাবাড়ির এমদাদুল আর জুরিয়া বেপারী বস্তির আশিকুর রহমান দুইটারে পড়া জব্দ করেছে 10 গ্রামক ড্রাগস রহার চাপর মুখত গাঞ্জার সঙ্গে আরক্ষীর জালত পড়েছে একটা সরবরাহকারী আর নামনি বয়া রানী কমলাপতি এক্সপ্রেসর পড়া আরক্ষীয়ে জব্দ করেছে গাঞ্জাখিনি ধৃত সরবরাহকারী বিকাশ কুমার বলে জানা গেছে নুমলীগড়ৰ মৰঙীৰ মৌজাত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টি ধুমুহা শিলাবৃষ্টিয়ে ক্ষতিসাধন কৰিছে বকিয়াল ৰজা আলী সুন্দৰপুৰ ফুলবাৰীকে ধৰি বিভিন্ন অঞ্চলত শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ নিৰ্বাচনৰ পূৰ্বে হাইলাকান্দি কংগ্ৰেছত সংঘাত হাইলাকান্দি কংগ্ৰেছৰ ভৱনত দলীয় কৰ্মীৰ বিক্ষোভ কাৰ্যসূচী দলীয় প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীৰে পুতলিকা দাহ কৰি প্ৰতিবাদ কৰিলে কংগ্ৰেছীয়ে জিলা যুৱ কংগ্ৰেছৰ সভাপতি শ্বহীদুল ইছলামৰ নেতৃত্বত প্ৰতিবাদ হৈছিল দুই যুবতীক লৈ উত্তপ্ত শিৱসাগৰৰ চাউল কৰা গাঁওখন স্থানীয় ৰাইজক অশ্লীল গালি গালাজৰ অভিযোগ দি সুৰাহাক্ত যুৱতীৰ বিৰুদ্ধে আৰক্ষী আটক কৰি থানালৈ নিলে যুৱতী দুয়োগৰাকীক নিজকে বিজেপি নেত্ৰী বুলি পৰিচয় দিছিল যোৰহাটৰ এই যুৱতী দুয়োগৰাকী দৰং জিলা অগপৰ 10খন আঞ্চলিকৰ প্ৰায় 70গৰাকী বিষয়ববীয়াৰ দল ত্যাগ অগপৰ দৰং জিলা সভাপতি কমলেশ্বৰ বৰুৱাৰ বিৰুদ্ধে খুবুজাৰী দল ত্যাগ কৰিছে আটাইকেইজনে আবিৰৰ সৈতে একাকাৰ জীৱনৰ ৰং দেশজুৰি হোলীৰ পাৰ ভঙা উচা পৰস্পৰক ফাকুৱা হানি ফল্গোৎসৱৰ আনন্দ প্ৰকাশ কৰিলে দেশবাসীয়ে হোলীৰ আনন্দত উটি ভাহি গৈছে অসমবাসীয়ে সত্ৰ সত্ৰই তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌল মহোৎসৱ বৰপেটা বটদ্ৰৱ মাজুলীত সকলোতে দৌল মহোৎসৱৰ আনন্দ উল্লাস হোলীক লৈ লোকাৰণ্য সত্ৰ নগৰী বৰপেটা বৰপেটাত হোলীৰ আনন্দ ললে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই নির্বাচনী ব্যস্ততার মাজতে হেলিকপ্টার যোগে বৰপেটাত উপস্থিত হল মুখ্যমন্ত্রীগৰাকী বৰপেটা সত্ৰত হোলী উদযাপন মুখ্যমন্ত্রী দৌল মহোৎসৱক লৈ লোকাৰণ্য সত্ৰনগৰী বৰপেটা দৌল উৎসৱত কদৰ বাঢ়িছে ৰঙাডিমা মালাইকা আলুৰ আৰু ৰঙাডিমা মালাইকা আলুৰ সোৱাদ ললে বৰপেটাত উপস্থিত হোৱা বিভিন্ন প্ৰান্তৰ লোকে দেওবাৰৰ পৰা বৰপেটা দৌল মহোৎসৱ অনুষ্ঠিত হৈছে বৰপেটা সত্ৰত 24-25 আৰু 26 মাৰ্চত আজিও তিনিদিনীয়াকৈ অনুষ্ঠিত দৌল মহোৎসৱ আজি বৰপেটাত আছে পুৱেই মাজুলী চামগুৰি সত্ৰত ফাকুৱাৰ উৎসৱৰ আনন্দ ৰঙৰ উৎসৱক লৈ পাৰ ভঙা উৎসাহ সত্ৰবাসীৰ মাজত দেওবাৰৰ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে চামগুৰি সত্ৰত ফল্গোৎসৱ গড়মূৰ সত্ৰ বেঙেনাআটী সত্ৰ চামগুৰি সত্ৰ গড়মূৰ সৰু সত্ৰতো হোলীৰ আনন্দ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱাতো দৌল মহোৎসৱৰ আনন্দ উল্লাস মাংগলিক ধ্বনি আৰু আয়াতীৰ উৰুলিৰে দেওবাৰে বহ্নোৎসৱৰ অৰ্থাৎ গ্ৰহ্মযাত্ৰাৰে আৰম্ভ হয় দৌল মহোৎসৱ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰৰ অবিহনে অৱশ্যে বটদ্ৰৱাত সম্পন্ন হল দৌল মহোৎসৱৰ গ্ৰহ্মযাত্ৰা বটদ্ৰৱা থানত সেৱা ললে মুখ্যমন্ত্ৰীয়ে বটদ্ৰৱা থানলৈ অহা বহু দৰ্শনাৰ্থীৰ সৈতে চেলফিও তুলিলে মুখ্যমন্ত্ৰীয়ে নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ প্ৰয়াত সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীৰ ঘৰতো উপস্থিত হল মুখ্যমন্ত্ৰীগৰাকী হোলী উদযাপনৰ মাজতে অভিনেত্রী কাংনা ৰাণাওতক দেখা গল হোলীৰ আনন্দ তাৎপহৰা হৈ পৰিল অভিনেত্ৰীগৰাকী মন্দিৰ নিজ গৃহত হোলী উদযাপন কৰিছে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে হোলীৰ স্মৃতি ৰোমন্থন কৰি বিগ বি অমিতাভ বচ্চনে সামাজিক মাধ্যমত শ্বেয়াৰ কৰিলে এখনি বিশেষ ফটো প্ৰকাশ কৰিলে পত্নী জয়া বচ্চন পুত্ৰ অভিষেক বচ্চনৰ সৈতে হোলীৰ দিয়া তোলা এখনি পুৰণি ফটো জগন্নাথ মন্দিৰত হোলী উদযাপন আহমেদাবাদৰ জগন্নাথ মন্দিৰত হোলী উদযাপন সমাগম ঘটিল হাজাৰ হাজাৰ ভক্তৰ আবিৰ হানি ছটিয়াই উপভোগ কৰিলে সকলোৱে হোলীৰ আনন্দ উল্লাস লোকাৰণ্য হৈ পৰিল হাজোৰ বৰদধিৰ ঐতিহাসিক শ্ৰী শ্ৰী শংকৰদেৱ সত্ৰ দ্বিতীয়বাৰৰ বাবে ঐতিহাসিক সত্ৰখনত অনুষ্ঠিত কৰা হৈছে দৌল মহোৎসৱ উলিওৱা হৈছে এক সাংস্কৃতিক শোভাযাত্ৰা মহোৎসৱেৰে নলবাৰী আৰু বাক্সা সীমান্তৰ মহিনাত আৰম্ভ 85 সংখ্যক দৌল মহোৎসৱ 5 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বসন্ত পুখুৰী পাৰ দৌল মহোৎসৱ ধৰ্মীয় পৰম্পৰা অনুষ্ঠিত কৰি বাহ ভঙা উৎসৱো আয়োজন কৰা হৈছে
শুৱালকুছিৰ ঐতিহাসিক ঈশ্বৰ সৃষ্টিহাতী সত্ৰত দোল মহোৎসৱক লৈ ব্যাপক আনন্দ উল্লাসৰ পৰিৱেশ। এই বুলি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত মহোৎসৱ জনসমুদ্ৰত পৰিণত হল শুৱালকুছিৰ ঈশ্বৰ সৃষ্টিহাতী সত্ৰ। হোলীর আনন্দত আত্মহারা বিএসএফ জওয়ান সকল পরস্পরক আবির হানি নাসিভাগে আনন্দত আত্মহারা হয়ে পড়ল বিএসএফ জওয়ান সকল। জম্মু কাশ্মীরের শ্রীনগর সীমান্ত বিএসএফ জওয়ান সকলে উদযাপন করেছে ফাকুয়া। হোলি উদযাপন করলে বিজেপির রাষ্ট্রীয় সভাপতি জেপি নাড্ডায় দিল্লির বাসগৃহত হোলির আনন্দ প্রকাশ করলে জেপি নাড্ডায় আবির হানি উপভোগ করেছে হোলির আনন্দ। আবিরর রঙত রঙিন হল একদরে কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিংও দিল্লির বাসগৃহত কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী উদযাপন করলে রঙর উৎসব ফাকুয়া। দলীয় নেতা কর্মী তথা পরিয়ালক আত্মীয়ক আবির হানি দেশবাসীক দিলে শুভেচ্ছা। সংবাদকর্মীর সঙ্গে ফাকু খেলিলে একেলগে বিধানসভার উপাধ্যক্ষ ডাক্তার নুমল মমিনে হোলি গীতো গালে। নুমল মমিনে হোলির মাজতে উল্লেখ করলে নির্বাচনী লক্ষ্যের কথাও। ধুবুরীত নৃত্যাঙ্গনের সৌজন্যত ফাকুয়া তথা হোলির সাংস্কৃতিক শোভাযাত্রা উলিওয়া হয়। সোমবারে বিভিন্ন সাংস্কৃতিক দলের সমাহারত এক বর্ণাঢ্য শোভাযাত্রা শিশু শিল্পী সকলে পড়লে অংশগ্রহণ। দোল মহোৎসবর উপলক্ষে হাজার হাজার আরিয়ারে উজলি উঠিল বরশিল আশ্রম। কমলপুরা বরশিল আশ্রমত তিনদিনিয়াক দোল মহোৎসব। প্রথম দিনে আরিয়া প্রজ্বলন করলে ভক্তসকলে বিভিন্ন প্রান্তরের বরশিল আশ্রমলৈ ভক্তর সুখ। উত্তর গুয়াহাটির দৌল গোবিন্দ মন্দিরতো পাঁচদিনিয়া কার্যসূচীরে দৌল উৎসবের আয়োজন। আর সোমবারে পুয়া অনুষ্ঠিত হয় মহাপূজা। আর বৃহস্পতিবারে সামরি পড়ব দৌল মহোৎসব। আর দৌল গোবিন্দর মন্দিরত ভিড় করলেহি বিভিন্ন প্রান্তর ভক্ত। হোলিক লো আলোক উজ্জ্বল হয়ে পড়ল গুয়াহাটি। উত্তর গুয়াহাটির ইস্কন মন্দির ইস্কন মন্দিরের নানারঙী আলোক সজ্জা দেখা গেল। কৃষ্ণ বন্দনার মুখরিত ইস্কন মন্দিরত স্মরণ করা হল গোবিন্দ মুরারীক নাচিবাগি প্রভুপাদর বন্দনার লহর দলিলে ভক্তবৃন্দয়। জাগিরদতো উলহ মালহে উদযাপন করা হয়েছে রঙর উৎসব ফাকুয়া। হোলি দৌল যাত্রা উলিওয়া হয়েছে। আর জাগিরদর নখোলা বর নামঘর প্রাঙ্গণত তিনদিনিয়াক আয়োজন করা হয়েছে দৌল উৎসবের। শেষের দিন গোসাইক নগর ভ্রমণ করুয়ার অন্ত সামরণি পড়ব দৌল উৎসব। লোকসভা নির্বাচনী প্রার্থীর হোলি নাচি বাগি আনন্দত আত্মহারা হয়ে পড়েছে শোণিতপুরের কংগ্রেস প্রার্থী প্রেমলাল গঞ্জ। তেজপুরের মারোয়ারী সমাজে উদযাপন করলে প্রাক হোলি অনুষ্ঠানত অংশগ্রহণ করে কংগ্রেসের প্রার্থীজনে। বঙ্গাগাঁও হোলির আনন্দ বঙ্গাগাঁও চহর পুরনি বঙ্গাগাঁও শ্রী শ্রী রঘুনাথ প্রভুর মন্দিরত প্রাঙ্গণত শ্রীকৃষ্ণর দৌল উৎসবের নদিনিয়া কার্যসূচীর আয়োজন করা হয়েছে। বিশেষ অনুষ্ঠানের প্রথম দিনা প্রথম কার্যসূচী হিসাবে প্রভুর বিগ্রহ লৈ উলিওয়া হয় ধর্মীয় শোভাযাত্রা। উখল মাখল রহার ঐতিহাসিক মঠর থান দেওবার ছদিনিয়া কার্যসূচীর ঐতিহ্যমণ্ডিত থানখনত অনুষ্ঠিত হয়েছে 121 সংখ্যক দৌল যাত্রা মহোৎসব। উত্তোলন করা হল 121 খন ধর্মধ্বজা। শোণিতপুরের রঙাপুরত দৌল উৎসবের আনন্দ রং বিরঙ্গর আবির হানি রাইজে খেলিলে ফাকুয়া। রঙাপুরার সোনাজুলি নাথ গাঁও রাইজে পরম্পরাগতভাবে এই বেলিও পালন করেছে দৌল উৎসব। ডিগবৈ চহরত হোলির আনন্দ মারোয়ারী সমাজের সকল একত্রিত হয়ে পালন করলে একেলগে ফাকুয়া। কণ কণ শিশুসকলের হোলি খেলিবলৈ উলা আহিল মহিলা যুবতী সকল। কাজিরঙার বংশীবাদন মন্দিরতো দৌল উৎসবের আনন্দ। কেবাখনো গাঁওয়ের শতাধিক রাইজে একেলগে সমূহীয়াক আয়োজন করা এই দৌল উৎসব জাতি বর্ণ ধর্ম নির্বিশেষে অংশগ্রহণ করেছে বিভিন্নজনে। এই উৎসব উপলক্ষে নাম কীর্তন ভাওনারও আয়োজন করা হয়েছে। বরপেটারোড কেন্দ্রীয় রবীন্দ্র স্মৃতি মঞ্চের উদ্যোগত বসন্ত উৎসবের আয়োজন করা হয়েছে। বসন্ত উৎসব উপলক্ষে উলিওয়া হল বারেরহনিয়া সাংস্কৃতিক শোভাযাত্রা। শোভাযাত্রার অংশ ললে সকলকে। কোকরাঝারত বুরবাসা মহিলা কমিটির উদ্যোগ ডি এন হিম্মত সিংহা হাইস্কুল খেলপথারত উলহ মালহে বসন্ত উৎসবের উদযাপন। বসন্ত উৎসবের উৎসবমুখর পরিবেশত ভিন্ন রঙী ফাকু রগর সমাহার ঘটায় পরিবেশ নৃত্য গীতে মুখরিত করে তুলিলে। রঙিয়ার বঙালীকুচি রাজহুয়া দৌল মন্দিরত দৌল মহোৎসবের উদযাপন। 24 মার্চের পর 26 মার্চলৈকে তিনদিনিয়া বর্ণাঢ্য কার্যসূচীর অনুষ্ঠিত হয়েছে দৌল মহোৎসবের। সজাই পড়ায় তোলা হয়েছে বঙালীকুচি রাজহুয়া দৌল মন্দির। আজি গুৱাহাটীত ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল। ভাৰত আৰু আফগানিস্তানৰ মাজত ফুটবলৰ মহাৰণ। হাই ভল্টেজ মেচ এখনক লৈ আশাবাদী হৈ আছে ভাৰতীয় দলৰ অধিনায়ক সুনীল ছেত্ৰী। মঙলবাৰে সন্ধিয়া 7 বজাত আৰম্ভ হ'ব ভাৰত আৰু আফগানিস্তানৰ হাই ভল্টেজ খেলখন। উৎসাহজনক খেলখনৰ টিকটৰ বিক্ৰী হৈছে আৰু মঙলবাৰে গুৱাহাটীত খেলৰ মুখ্য আকৰ্ষণ সুনীল ছেত্ৰী।
গোৱালপাৰা মাটি আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান দুটা ড্ৰাগছ পেডলাৰৰ লগতে 50টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ কৰিছে জব্দ জব্দ কৰা ড্ৰাগছৰ মূল্য প্ৰায় 80,000 টকাৰ ভিতৰত নিজানুৰ ৰহমান আৰু আগপৰালি CAA বিৰোধী অব্যাহত আছো খুব আৰু প্ৰতিক্ৰিয়া নাগৰিকত সংশোধনী আইনক সাম্প্ৰদায়িক আখ্যা দিছে আছো সভাপতি উৎপল শৰ্মাই কা অসমৰ সংস্কৃতিৰ কাৰণে ভয়াবহ বুলি মন্তব্য কৰিছে মহানগৰী লালুংগাত এএছটিসি বাছৰ খুন্দাত এগৰাকী মহিলাৰ মৃত্যু ঘাইপথ পাৰ হোৱাৰ সময়তে মহিলাগৰাকীক মহতি আছিল বাছে কিলাৰ হাইৱেত পৰিণত মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰক্ষীয়ে উদ্ধাৰ কৰিলে মৃতদেহ নগাঁৱৰ ননৈ ঠেংকুচিত গৰুচুৰৰ অঘটন পলাবলৈ লওঁতে দুৰ্ঘটনা পতিত গৰু চুৰি কৰিবলৈ অহা দুখনকৈ বিলাসী বাহন ৰাইজে আৱদ্ধ কৰিছিল বিলাসী বাহনত অহা গৰু চুৰিৰ দলটোক আৰু দুটা গৰুচুৰক আটক কৰিছে পলাল কিন্তু আন চাৰিটা নিৰ্বাচনৰ প্ৰাক্কিয়নত চাপৰত মাৰণাস্ত্ৰৰ ঝনঝননি চাপৰৰ ধীৰঘাটত পিষ্টলৰ সৈতে এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে ধৃত যুৱকজন আলুৰ ভূঁই বৰখোলাৰ মিজানুৰ ৰহমান মিজানুৰৰ পৰা 7.6 mm পিষ্টল চাৰিজাই গুলী জব্দ কৰিছে ধৃত যুৱকজন আৰক্ষীৰ মাৰাথন চেৰাৰ সন্মুখীন তামাৰহাটত পথ দুৰ্ঘটনাত আহত তিনিজনকৈ লোক তামাৰহাটৰ কুমাৰগঞ্জ দুৰ্ঘটনাত পতিত মিনি মাহিন্দ্ৰা যাত্ৰীবাহী বাহন নিৰ্মীয়মান 127B ৰাষ্ট্ৰীয় ঘাইপথৰ কালভাৰ্টত খুন্দা মাৰে যাত্ৰীবাহী বাছখনে আৰু আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আপৰ বিৰুদ্ধে খালিস্তানী নেতাৰ বিশ্ৰণ 2014 চনৰ পৰা 2022 চনৰ ভিতৰত খালিস্তানী গোটে 100 কোটিৰো অধিক টকা যোগান ধৰাৰ অভিযোগ আনিছে এছএফজিৰ মুৰব্বী পান্নুৱে কৰিছে এই দাবী দেৱিন্দৰ পাল সিং ভোল্লাৰক মুকলিৰ প্ৰস্তাৱ দিছিল কেজৰিৱালে বিশ্বৰ শিক্ষিত সন্ত্ৰাসবাদীৰ তালিকাত অন্তৰ্ভুক্ত হৈছে কেইবাজনো মোষ্ট ৱান্টেড সন্ত্ৰাসবাদীৰ নাম ভাৰতকে ধৰি আফগানিস্তান পাকিস্তান মধ্যপ্ৰাচ্য আৰু ইউৰোপৰো কেইবাজনো সন্ত্ৰাসবাদীৰ নাম অন্তৰ্ভুক্ত হৈছে এই তালিকাত কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে আপৰ হোলি বৰ্জন ৰং নলওঁ হোলি উদযাপন নকৰোঁ বুলি ঘোষণা কৰিলে মন্ত্ৰী আতিশীয়ে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী গ্ৰেপ্তাৰৰ পিছতে আপে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী গুজৰাটৰ পোৰবন্দৰৰ 50 কিলোমিটাৰ দূৰত্বত সাগৰৰ পৰা 5গৰাকীকৈ মাছমৰীয়াক উদ্ধাৰ কৰা হৈছে নাওসহ ডুব গৈছিল নাৱৰীয়াৰ কেইগৰাকী আৰু উদ্ধাৰৰ পিছতে চিকিৎসা প্ৰদান কৰা হৈছে আটাইকেইগৰাকীকে হোলীৰ আনন্দৰ মাজতে উজ্জয়িনীৰ মন্দিৰত লাগি গ'ল জুই উজ্জয়িনীৰ মহাকাল মন্দিৰৰ গৰ্ভগৃহত আৰতিৰ সময়তে অগ্নিকাণ্ডত আহত কমেও 13গৰাকীকৈ লোক আহতসকলৰ মাজত 5গৰাকী পুৰোহিত চিকিৎসালয়ত অগ্নিকাণ্ডত আহতসকলৰ খবৰ ল'লে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত হ'ল ৰাজ্যখনৰ মন্ত্ৰী কৈলাশ বিজয়বৰ্গীয়া ইন্দোৰৰ হাস্পতালখনত চিকিৎসাধীন আহতসকল দিল্লীৰ আলিপুৰত ভয়ংকৰ অগ্নিকাণ্ড ফ্ৰিজ আৰু কাপোৰৰ গুদামত লাগিল এক বিধ্বংসী জুই আলিপুৰৰ এটা কাৰখানাত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীৰ 34খনকৈ বাহনেৰে জুই নিৰ্বাপন কৰা হয় কংগ্ৰেছে প্ৰকাশ কৰিলে ষষ্ঠখন প্ৰাৰ্থী তালিকা লোকসভা নিৰ্বাচনৰ 5জনীয়া তালিকা প্ৰকাশ কৰিলে কংগ্ৰেছে ৰাজস্থানৰ 4টা আৰু তামিলনাডুৰ 1টা সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিছে দলটোৱে ধেমাজিত বিজেপিৰ যোগদান সভা বিভিন্ন ৰাজনৈতিক দলৰ প্ৰায় 3 শতাধিক লোকে যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টী ধেমাজি জিলাৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত যোগদান দৌল গোবিন্দ মন্দিৰৰ দৌল উৎসৱত অংশগ্ৰহণ কৰিলে অভিনেত্ৰী চেতনা দাসে জীয়ৰী বোৱাৰীৰ সৈতে হোলী গীত গালে একেলগে অভিনেত্ৰীগৰাকীয়ে দৌল উৎসৱত অংশ লৈ অভিভূত হৈ পৰিছে চেতনা দাস জিলা আয়ুক্ত কাৰ্যালয়ৰ পৰা ই ভি এমৰ ভি ভি পেট মেচিন অন্তৰ্ধান হোৱাৰ অভিযোগ ওদালগুৰি জিলা আপৰ গণনাৰ সময়তে ভেৰগাঁও সমষ্টিৰ এটা ভি ভি পেট মেচিন কম ওলোৱাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দলটোৱে সামাজিক মাধ্যমত ভাইৰেল ভূটানৰ ৰজা জিগমি খেচাৰ নামগিয়াল ৱাংচুক আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কেইখনমান বিশেষ আলোকচিত্ৰ ৱাংচুকে
লিংকনা প্রাসাদত আহার গ্রহণের বাবে নিমন্ত্রণ জানাইছিল প্রধানমন্ত্রীগী শেহতীয় প্রধানমন্ত্রী দুদিনিয়া সূচীরে ভ্রমণ করেছিল দেশ। পুনের বিজেপির 37 জনক সাংসদের প্রার্থিত হল কর্তত টিকট বঞ্চিত 9 জন সাংসদ উত্তর প্রদেশের 5 জন গুজরাটের 4 জন উড়িষ্যার বিহার কর্ণাটক আর ঝাড়খণ্ডের 3 গৰাকী সাংসদেও পো নাই টিকট বিজেপিয়ে প্রকাশ করেছে শেহতীয় 111 জনীয় পঞ্চমখন তালিকা। আই পি এস পদর ত্যাগ করার পিছতো বাক্সারর প্রার্থিত নাপালে আনন্দ মিশ্রাই বিজেপিত যোগ দিয়ে টিকট পালে নবীন জিন্দালে মান্দিরপর প্রতিদ্বন্দ্বিতা করব অভিনেত্রী কাঙ্গনা রানাওতে। করিমগঞ্জত বিজেপির ইফতারর রাজনীতি করিমগঞ্জ সমষ্টির সংখ্যালঘু ভোটারক আকৃষ্ট করার লক্ষ্যে বিজেপির ইফতার পার্টি হাইলাকান্দিত বিজেপি সংখ্যালঘু মোর্চায় আয়োজন করা ইফতার পার্টি যোগদান করে ভোট ভিক্ষা বিধায়ক কমলাক্ষ দেপুরকাষ্টর। দরং উদালগুড়ি লোকসভা সমষ্টির অবৰ সুরক্ষা সমিতির প্রার্থী হল ঘোষণা ড্যানিয়েল মার্ডি দরং উদালগুড়ি সমষ্টির হব প্রার্থী হোলির পিছতে ঘোষণা করব। কোকরাঝাড় লোকসভা সমষ্টির প্রার্থী তামুলপুর জেলার গুড়েশ্বর সংবাদমেল যোগে প্রার্থী করলে ঘোষণা। কোকরাঝাড় লোকসভা সমষ্টির জয় দাবি করেছে তৃণমূল কংগ্রেসের প্রার্থী গৌরীশঙ্কর হরণিয়ায়। কোকরাঝাড় সমষ্টির রাইজে বিজেপি UPPL তথা বর্তমানের সাংসদ নবকুমার হরণিয়ার বিকল্প বিচারিছে বলে তামুলপুরত মন্তব্য প্রার্থীজনের। ভোট ভিক্ষার মাজতে নির্বাচনী প্রার্থীর ঝুমুর বাগিচায় বাগিচায় নির্বাচনী প্রচার চলাইছে শোণিতপুরের কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুয়ে ডিরিং চাহ বাগিচাত ঝুমুর গায় ভোট বিচারিছে প্রেমলালে। ওরাঙত বিপিএফর ব্যাপক নির্বাচনী প্রচার প্রতিটি ঘরে ঘরে গই নির্বাচনী প্রচার নামি পড়েছে বিপিএফর কর্মী দরং উদালগুড়ির প্রার্থী দুর্গা দাস বড়কে ভোট প্রদানের আহ্বানে ঘরে ঘরে উপস্থিত হয়েছে। দরং উদালগুড়ি লোকসভা সমষ্টির বিজেপি মিত্রজোঁটৰ প্রার্থী দিলীপ শইকীয়াক জয় করবলে তৎপর হয়েছে ভারতীয় জনতা পার্টি। গাঁয়ে গাঁয়ে দলীয় কর্মীসল অনুষ্ঠিত হয়েছে একলগে কার্যকর্তা সভা। 47 নম্বর মাজবাত বিধানসভা সমষ্টিত প্রচার অভিযান চলাইছে বিজেপির কার্যকর্তাসলে। শিবসাগরত পঞ্চায়েতে পঞ্চায়েতে ভোট ভিক্ষা মন্ত্রীর তপন কুমার গগৈ 2-3 লাখ ভোটের ব্যবধানত জয় হব বলে দাবি করেছে মন্ত্রী পিজু হাজরিকায়। ডিমো সমষ্টির নগর মহল পঞ্চায়েত দিশাংপাড় বেদবাড়ী লাচিত খেলুয়া লাকুয়া খিলাকুটি গড়গাঁও পঞ্চায়েতত নির্বাচনী প্রচার। অরবিন্দ কেজরিওয়ালক গ্রেপ্তারের অব্যাহত আছে আপর প্রতিবাদ আর বিলাসীপাড়াত আম আদমি পার্টিয়ে হাতে হাতে মোবাইল টর্চ জ্বলা সাব্যস্ত করলে প্রতিবাদী কার্যসূচী বিলাসীপাড়া গান্ধী চকত ধুবুরী জেলা সমিতিয়ে সাব্যস্ত করলে প্রতিবাদ। ভোটারক সজাগ করেছে দীপলিনা ডেকায় ভোটারর মাজত সজাগতা বৃদ্ধির লক্ষ্যে শিক্ষার্থীর মাজত অনুষ্ঠিত করলে আলপনার প্রতিযোগিতা। ভোটারক সজাগ করার উদ্দেশ্যে ব্র্যান্ড ক্যাম্পেইনার হিসাবে নিয়োগ করেছে জনপ্রিয় কণ্ঠশিল্পী দীপলিনা ডেকা। সোনাগুলির কংগ্রেসের যোগদান কার্যসূচী কালাপাহাড় ব্লক কংগ্রেস কমিটির সভাপতি শ্রী বিদ্যেশ্বর রায়ের সভাপতিত্বত অনুষ্ঠিত হওয়া সভাখনত অর্ধ শতাধিক জনজাতীয় যুবক যুবতী পুরুষ মহিলায় যোগদান করলে। নির্বাচনের পূর্বে চর্চাত থাকা অসমের এখনই বিশেষ গাঁও গাঁখনত আছে 300টা পরিয়াল আদর্শ কৃষক প্রয়াত রণ বাহাদুর থাপার গাঁও নেপালীপা। রণ বাহাদুর থাপার পত্নী আছিল 5 গৰাকী। উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথক রুদ্রাক্ষ অভিষেক হোলি উৎসবর পুয়াই গোরখপুরত গোরখনাথ মন্দিরত পুয়াই রুদ্রাক্ষ অভিষেক পূজাত ভাগ ললে মুখ্যমন্ত্রীগিয়ে। সিকিমের 32টা বিধানসভা সমষ্টির বাবে প্রার্থী তালিকা ঘোষণা করেছে সিকিম ক্রান্তিকারী মোর্চায়। একমাত্র প্রার্থিত্ব লাভ করেছে বর্তমানের 15 জনক বিধায়কেও লোকসভা সমষ্টিরও প্রার্থী ঘোষণা করেছে দলটোয়ে। গোয়ালপাড়া জেলার লক্ষীপুরত মৃতদেহ উদ্ধারক চাঞ্চল্য। লক্ষীপুরের হিমলু বাড়ি পথারর মাজত উদ্ধার করা হয়েছে মৃতদেহ। মৃত লোকজন বাতাবাড়ি গাঁর কবাদ আলী লোকজনক দুর্বৃত্তর হত্যা করার সন্দেহ করা হয়েছে। মহানগরীর ফাঁসি বজার হোলির উন্মাদনা ডিজের তালে তালে চলিছে রেইন ডান্স। হোলি উৎসবক লোকারণ্য হয়ে পড়ল ফাঁসি বজার পরস্পর ফাকুয়া হানি উপভোগ করলে সকলে ফল্গুৎসবর আনন্দ। ভারতর গৌরব গোটেই বিশ্বতেই।